হে গাইজ ৱেলকাম আজি মোৰ বলব্ৰহ্মৰ সম্পূৰ্ণ ভিডিঅ'টোলৈ আশা কৰোঁ আপোনালোকে ভাল পাব আজি মই ভিডিঅ'টো আৰম্ভ কৰিলোঁ এটা কণমানি শিশুৰ পৰা যাওঁতে মই বাছত লগ পাইছিলোঁ ভিডিঅ'টো আপোনালোকে চাবলৈ আৰম্ভ কৰাৰ আগতে মই দুটামান কথা কৈ দিওঁ এনেদৰে মানুহবিলাকে পানী উঠে মানে ঘাটৰ পৰা আৰু মই এতিয়ালৈকে যিমানখিনি শ্বৰ্ট ক্লিপ আপোনালোকলৈ আগবঢ়ালোঁ সকলোখিনি শ্বৰ্ট ক্লিপ মই ইয়াত এই ভিডিঅ'টোত সম্পূৰ্ণৰূপে একেলগত এড কৰি দিয়া আছে আশা কৰোঁ আপোনালোকে ভাল পাব আৰু ক'বলগীয়া বহুতখিনি কথা আছে যে আমাৰ অসমীয়া হিন্দু সমাজৰ ল'ৰাই বড়োমত যাব নাপায় বুলি কয় তাৰ ৰিজনটো কি আৰু মই আপোনালোকক কৈছিলোঁ যে ইয়াত ভগৱান পৃথিৱীত আছেনে নাই অৰ্থাৎ যি ভগৱানৰ ৰূপ অৰ্থাৎ মানুহৰ ৰূপত দেখিবলৈ পাব পাৰিছিলোঁ যিহেতু চাই নম্বৰটোতো বহুত ভিৰ মাৰিছে আপোনালোকে চাব পাৰিব এটা ৰাস্তাত মানে ভাষা নাই ইমানেই আছে মই ৰাস্তাত আপোনালোকক দেখাম কিমান ভিৰ লাগি আছে কাৰণ মই ৰূপাই পাওঁতে অলৰেডি এটা মানুহ ঘূৰি গৈছিলে লাইন পূৰা লাগি গৈ আছিলে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ মই বলব গৈ থকা অৱস্থাত অৰ্থাৎ মোলৈ বহুতৰ ফোন আহিছে বহুতৰ মেছেজ আহিছিলে যে এটা অসমীয়া ল'ৰাই বলবম যাব নেপায় তাৰ মই মিনিংটো এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই যদি কোনোবাই জানে ইয়াৰ বিষয়ে কিবা ক'ব বিচাৰে আপোনালোকে কমেণ্টত জনাব কাৰণ মোক এইটো কৈছে যে এটা অসমীয়া ল'ৰাই বলবম যাব নেপায় যদি বলবম এটা অসমীয়া ল'ৰাই যাবই নাপায় তেতিয়াহ'লে শিৱ মন্দিৰত কিয় যায় সেয়া বৰ্তমান পানী উঠাই ল'লোঁ উঠাই লৈ এতিয়া গৈ আছোঁ আপোনালোকে দেখিছে কিমান ভিৰ লাগি গৈছে একদম যিমান পাৰোঁ সোনকালে যাব লাগিব কাৰণ তাত গৈ আৰু ভিৰ লাগি যায় এতিয়া মানুহখিনি গোট খাই যায় যিহেতু পিছফালে চাওক পূৰা এইফালে মই অকণমান আগবাঢ়ি আহি যাব বিচাৰিছোঁ পূৰা এইফালে আগফালে পিছফালে চবফালে মানুহ পিছফালে চাওক য'লৈকে ঢুকি নাপাব তালৈকে মানুহ আছে ইয়াৰ পৰা কাৰণ ডাইৰেক্ট এতিয়ালৈকেতো অলমষ্ট তিনিচুকীয়া পুৰা হেৰি প্লাছত সোমাই গৈছে মাছ লগত ভিডিঅ'টো আৰম্ভ কৰোঁ বলবম যিসকলে চাই আছে বলবম লিখিবলৈ নাপাহৰিব সাৰ সাৰ মাহে পথাৰখনত সোমাই গ'লোঁ চব পথাৰখন পাৰোঁতে মিনিমাম তোমাৰ এতিয়া খোজকাঢ়ি হৈ গৈছে তো খোজকাঢ়ি গ'লে যদিহে আপোনালোকে ভিডিঅ'টো চাই আছে মই যি যি কথা কৈ আছোঁ শিৱ মন্দিৰৰ বিষয়ে মই মাজত মাজত কাটি এড কৰিব লগা হৈ গৈছে কাৰণ এইখিনি অৰিজিনেল অডিঅ' আছিল চ' কথাখন পাৰ হৈ ল'ম ব'লক বাকী ভিডিঅ' আৰু দি আছোঁ গতিকে যদি নতুনকৈ আহিছে চেনেলটো লাইক ছাবস্ক্ৰাইব ফ'ল' কৰি ল'ব মই গোটেই ভিডিঅ'খিনি শ্বৰ্ট শ্বৰ্ট ওপৰত মানে আপোনালোকলৈ আগবঢ়াম গতিকে সকলো ভিডিঅ'খিনি চাই থাকিব কিমান সময় লাগে গোটেই ৰাতিটো কাম গোটেই ৰাতিটো খোজকাঢ়িও নাপামগৈ অৰ্থাৎ ৰাতিপুৱা কিমান কেইটা বজাত একো ঠিক নাই চ' প্ৰায় বহুত দূৰ ডিব্ৰুগড় ঢলাঘাটৰ পৰা তিনিচুকীয়া চিধামলৈকে আপোনালোকক ভিডিঅ' আগবঢ়াই থাকিম গোটেইখিনি একেদিনাখন নিদিওঁ গতিকে আপোনালোকে মোৰ ভিডিঅ'খিনি চাই থাকিব মই পথাৰখন আপোনালোকক দেখাইছোঁ চাই লওক এনেই সৰু সুৰা পথাৰ নহয় বহুত ডাঙৰ পথাৰ আছে ইয়াৰ পৰা গাঁৱৰ হাইড কৰিবলৈ আপোনাৰ বহুত সময় লাগি যায় বহুত ডাঙৰ এৰিয়া পথাৰ ষ্টাৰ্ট কৰিছোঁহে কথাৰে মাজৰ পৰা ষ্টাৰ্ট আছে আৰু এয়া আছিল শিৱৰ যি প্ৰতিমা বা যি ৰূপৰ সকলোখিনি দাঙি ধৰিছে সমূহ সমূহ বলব ভক্ত প্ৰেমী ৰাইজে আৰু মই যি কৈ আছিলোঁ অৰ্থাৎ মন্দিৰত যাব নালাগে যদি আমি হিন্দু ল'ৰা হৈ বা অসমীয়া ল'ৰা হৈ কিনে যদি শিৱ মন্দিৰত নাযাওঁ তেন্তে আপোনালোকে নিজে কওক যে কৈলাশ ধাম শিৱ মন্দিৰ বা আমাৰ শিৱসাগৰে নহওক কিয় শিৱদৌল হিন্দু মানুহৰ বাবে কিয় তলা নেলাগিলে হয় গতিকে আপোনালোকে এই কুৱেশ্যনটো নকৰাটো বেছি ভাল বুলি মই ভাবোঁ যদি আপোনালোকে ভাবে এই কুৱেশ্যনটো যে সঁচা শুদ্ধ হয় তেন্তে আপোনালোকে নিশ্চয় মোক কমেণ্টত জনাব যে মই ভুল কি হয় তাত মোক আপোনালোকে আঙুলি দিয়ে আঙুলিয়াব চেষ্টা কৰিম মই তাক শুধৰাবলৈ বা আপোনালোকৰ আনচাৰটো মই দিবলৈ চেষ্টা কৰিম আৰু মই ভিডিঅ'বিলাকৰ মাজত মাজত এইবিলাক কথা ক'ব লগা হৈ গৈছে কাৰণ ভিডিঅ' চব জেগাত মই চাউণ্ড দিব পৰা নাই অৰ্থাৎ অৰিজিনেল যোনটো ভইচ তাত এড কৰিব পৰা নাই কাৰণ পূৰা সম্পূৰ্ণৰূপে পূৰা গান বাজি আছে সকলোফালে আৰু যি ৰাইজৰ সহায় তাত তিনিচুকীয়া ফালে যোন যোন বলবমত গৈছে নিশ্চয় ভালকৈ গম পাব আৰু যদি আপোনালোকেও মনত ভাবি আছে যে বলবম অহাৰ কথা বিশেষকৈ যদি আপোনালোকে ভিৰত আহিম বুলি ভাবে তিনি নম্বৰটোত আহিব আৰু যদি অলপ কম ভিৰত আহিম বুলি ভাবে চাৰি নম্বৰটো আহিব এইটো মই চাৰি নম্বৰত গৈছিলোঁ যিহেতু তথাপি ভিৰ বহুতে আছিলে তিনি নম্বৰটোত চাৰি নম্বৰটোত যিমান মানুহ হয় চাৰি নম্বৰটোৰ পৰা ওৱান পাৰ্চেণ্টহে তিনি নম্বৰটোত মানুহ হয় গতিকে আপোনালোকে অলপ কম আৰামত আহিম বুলি যদি ভাবে আৰু পানী যদি আৰামত ঢালিম বুলি ভাবে চাৰি নম্বৰটোত আহিবলৈ চাব আৰু ফাইনেলি মই দুমডুমাত আহি ৰখি গ'লোহি আপোনালোকে মানুহে চাই থাকিব কাৰণ মই সম্পূৰ্ণ ভিডিঅ'টো একেবাৰে লাষ্টত দিম চ' মই আপোনালোকক শ্বৰ্টত দেখাই থাকিম আশা কৰোঁ আপোনালোকে ভাল পাব যদি নতুনকৈ মোৰ চেনেলত আহে চেনেলটো লাইক ছাবস্ক্ৰাইব ফ'ল' কৰি ল'ব থেংক ইউ অৱস্থা হৈ গৈছে আৰু এবাৰ মই প্ৰায় বহুতখিনি সোনকালে পালোঁহি কাৰণ মই বেছি সময় ৰখি সময় পাৰ নকৰিলোঁ মই অকল দুমডুমাতে যি অলপ সময় ৰখিলোঁ বেণ্ডেড চেঞ্জ কৰিবলৈ কাৰণ মোৰ ভৰি ফাটি গৈছিলে অলৰেডি আৰু এনেদৰে মই ৰাধাকৃষ্ণ মন্দিৰ পৰা শিৱধাম পালোঁহি শিৱধাম আছিলে আশীৰ্বাদ কৰিব আগলৈ ভিডিঅ'বিলাক আপোনালোকক এনেদৰে আগবঢ়াই যাব পাৰোঁ ফাইনেলি পাই গ'লোহি বলক এটা পৰিক্ৰমা কৰি লওঁ অৰ্থাৎ মন্দিৰটো কোনোবা ঘূৰিব লাগে কাৰণটো বুজি পাইছে চাগে বলক ভৰি অৱস্থা বেয়া হৈ গ'ল পৰে কাৰণটো হৈ গ'ল গণেশ ভগৱান আৰু কাৰ্তিক ভগৱানক যেতিয়া পৃথিৱীখন তিনিপাক ভ্ৰমণ কৰিব দিছিলে তেতিয়া গণেশ ভগৱানে কি কৰিছিলে মাক বাপেকৰ চাৰিওপাষে তিনিপাক ঘূৰিছিলে তাৰ কাৰণে যিখিনি পানী আমি গোটেই ৰাতিপুৱা বুঢ়াঘাটৰ পৰা লৈ আহিছিলোঁ সেইখিনি লৈ তিনিপাক ঘূৰিছিলোঁ আৰু এনেদৰে মই শিৱধামত পানী ঢালিবলৈ লাইনত ৰখিলোঁ আৰু চি আৰ পি দিয়াৰ বাবে মানুহখিনি বহুত ডিচিপ্লিনত আছে অৰ্থাৎ লাইনত আছে এফালে লেডিজ এফালে জেন্টছ এতিয়া হৈছে দুটা ষোল্ল চ' মই এবাৰ অলপ সোনকালে হ'বলৈ সোনকালে হ'বলৈ মানে বাৰটা বজাত গেট খুলি দিলোঁ লাগিল এইবাৰ বহুত সোনকালে পাল চ' এয়া আছিল মোৰ যাত্ৰা আপোনালোক আৰু যদি ভোলে বাবাৰ আশীৰ্বাদ থাকে এদিন নহয় এদিন কৈলাশ ধামত নিশ্চয় যাবলৈ চেষ্টা কৰিম আপোনালোকে মৰম দিব আশীৰ্বাদ কৰিব যাতে মই সফল হ'ব পাৰোঁ যাম বুলি সম্পূৰ্ণৰূপে গাত লোৱা নাই কিন্তু যাবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল পালে ক'লৈ মৰম দিব যদি ক'ৰবাত কিবা ভুল হৈ গৈছে সকলোৱে যেন ক্ষমা কৰি দিয়ে থেংক ইউ এয়া আছিল বলবম যাত্ৰাৰ সম্পূৰ্ণ ভিডিঅ'টো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক